আজি 24 সেপ্টেম্বর 2003 আজি টংলাত জয়রঙ্গম রাষ্ট্রীয় নাট মহোৎসব আরম্ভ হয়েছে। এখন জয়রঙ্গম একচুয়ালি জয়পুর বেসড নাট মহোৎসব, কিন্তু তেখেতসকলে জয়পুরের আহি ইয়াত টংলাত অসমত তেখেতসকলে ফেস্টিভেলটো কৰিছে। গতিকে সেইটোৰ কাৰণে আমি টংলাবাসী ৰাইজ যথেষ্ট উৎফুল্লিত। অকল টংলাবাসী নহয়, অসমৰ গোটেই ৰাইজ উৎফুল্লিত হৈ আছে। আৰু আমাৰ লগত যিমান থিয়েটাৰ কৰ্মী আছে, ৰংকৰ্মী আছে, নাটকৰ লগত জড়িত, সবে আমাক সঁহাৰি জনাইছে। আৰু আমি ভাবোঁ যিখন টংলাত, যিখন ওদালগুৰিত বা যিখন অসমত আগতে বাহিৰৰ পৰা মানুহ আহিব ভয় কৰিছিলে, এতিয়া তাত মানুহে থিয়েটাৰ ফেষ্টিভেল কৰিব আহিছে, নাটক কৰিব আহিছে গাঁও অঞ্চলত, ভূটান বৰ্ডাৰত টংলাত। গতিকে সেইটো আমাৰ কাৰণে খুব ভাল কথা। আৰু আমি ভাবোঁ ইয়াৰ দ্বাৰা আমি ভাবিছোঁ যে আমি অসমত আমি ভাল নাটক কৰি আছোঁ, এটা পৰিৱেশ আমি ৰচনা কৰিছোঁ, এইটোৱে সূচায়। গতিকে মই ভাবোঁ এনেধৰণৰ আৰু ফেষ্টিভেল হওক আৰু নাটক হওক, তাকে কামনা কৰোঁ। কি কি নাটক হ'ব, কিমানখন হ'ব? ইয়াত মেঘালয়ৰ পৰা আহিব, নাগালেণ্ডৰ পৰা আহিব, আৰু ত্ৰিপুৰাৰ পৰা অহাৰ কথা আছিলে, কিন্তু অকণমান টেকনিকেল প্ৰব্লেম হৈ আছে। ডিব্ৰুগড়ৰ পৰা আহিব, ভিলৱাৰাৰ পৰা আহিব, জয়পুৰৰ পৰা আহিব। আমি আজি কৰিলোঁ BTET-ৰ পৰা, অসমৰ পৰা। গতিকে তেনেকৈ 7খন নাটক হ'ব। আৰু ইয়াৰ লগতে ৰাতিপুৱা 9টা বজাৰ পৰা আমাৰ যিটো মাজুলীৰ মুখাশিল্প, বাঁহৰ যিটো মুখা বনায়, সেই মুখাৰ কৰ্মশালা হ'ব, সদায় 9টাৰ পৰা আৰম্ভ হ'ব। আৰু দুপৰীয়া 12টা বজাত ৰং সংবাদ হ'ব, নাটকৰ ওপৰত বিভিন্ন ধৰণৰ আলোচনা হ'ব। আৰু সন্ধিয়া 6টা বজাত লোকনৃত্য প্ৰদৰ্শন হ'ব, আমাৰ অসমৰ লোকনৃত্য প্ৰদৰ্শন। তাৰপিছত 6:30 বজাত নাটক আৰম্ভ হ'ব। ৰাইজৰ দৰ্শকৰ কেন্দ্ৰে সঁহাৰি পাইছে, খুব ভাল। আজি আৰম্ভ হৈছে খুব ধুনীয়া সঁহাৰি, আৰু চবেই আমাক আহি পেলাই সহযোগ কৰিছে। গতিকে মই ভাবোঁ অনাগত আৰু যি 6 দিন আছে সেইখিনি খুব ভালকৈ যাব। ইয়ালৈ আহি নাটক চালোঁ, একথা ক'বলগীয়া অদ্ভুত লাগিলে। অদ্ভুত লাগিলে এইকাৰণে নাটকৰ যিটো থিম লৈছে, মেইনলি খেৰাই পূজাৰ উৎসৱলৈ পেলাই খেৰাই পূজা কেনেকৈ আৰম্ভ হৈছিলে এই বিষয়ে মই জনা নাছিলোঁ। গতিকে এটা নতুন সোৱাদ পাইছোঁ, আৰু এই গোটেই কথাখিনিকে ইমান ধুনীয়াকৈ উপস্থাপন কৰা হৈছে। আৰু যিবিলাক অভিনেতা অভিনেত্ৰী আছিলে তাৰ লগত যিটো সংগীতৰ পৰিচালনা বা সংগীতৰ মাজেৰে যি নাটকখন আগবাঢ়ি গৈছে, সঁচাকৈ অভিভূত হৈছে। আৰু মই ভাবোঁ আজি ইয়াত আমি যিমানবোৰ মানুহ ইয়াত আমি গোট খাইছোঁ, আটাইবোৰে এইখন চাই খুবেই ভাল পাইছে আৰু এটা নতুন সোৱাদ পাইছে বুলি মই ভাবোঁ। নাটকৰ ক্ষেত্ৰত তেনেকুৱা ধৰণৰ কাম কাজ হ'ব লাগে। আৰু আমাৰ যদি পুৰণা ঐতিহ্য, পুৰণি যি পৰম্পৰা, সেই পৰম্পৰাবোৰকো যদি আমি এনেকৈ নাটৰ মাজেৰে আনিও দৰ্শকৰ মাজলৈ লৈ যাব পাৰোঁ, এয়া এটা কৃতিত্ব। পবিত্ৰ ৰাভাই এয়া বহুদিন আগতেই কৰা বুলি কৈছে, 2008 চনত নে কি কৰা বুলি কৈছে। তাৰপিছত সেই গোষ্ঠীটোৱে সেই তাৰ কিছু কলা কুশলী লৈ আকৌ পুনৰবাৰ ইয়াত কৰিছে। মই সঁচাকৈ অভিভূত হৈছোঁ। আৰু পবিত্ৰ ৰাভাক এনেকুৱা এটা এখন নাট আমাৰ অঞ্চলত দাঙি ধৰাৰ বাবে আমাক চাবলৈ সুযোগ দিয়া বগীৰাজীয়ে শুরু কিয়া থা 2012 में, और उसके पहले वो 2003 में ये पूरी शुरुआत हुई थी 3M ब्रॉडबैंड की। तो प्रोफेशनल थिएटर को कैसे करना है, ये इस बारे में ये तीन दोस्त थे जो बहुत ही एंथुजियास्टिक थे। और दीपक गेरा जी खुद PWD में सुपरिंटेंडिंग इंजीनियर थे, लेकिन उनका थिएटर के प्रति बहुत ही ज़्यादा लगाव था। तो उन्होंने ये एक मूवमेंट शुरू किया और 2018 में डिसाइड किया कि हम लोग इसको पूरे देश भर में ले जाएंगे। और बेसिकली इसलिए भी कि इंटर कल्चरल एक्सचेंज हो, और जिस नेशनल इंटीग्रेशन की हम बात कर रहे हैं वो इन आर्ट्स के माध्यम से हो। तो जैसे इस बार हम सिर्फ म्यूज़िक और डांस लेकर आ पाएँ, हमारी ये आशा है और उम्मीद भी है कि हम बाकी के आर्ट फॉर्म्स को भी साथ लेकर और फिर से एक बार आसाम आएँ और आते रहें।